দিল্লীলৈ মানে মই নিৰ্বাচনত জিকাৰ পাছত আৰু জেইলৰ পৰা ওলোৱাৰ পাছত দিল্লীলৈ প্ৰথমবাৰৰ কাৰণে গৈছিলোঁ। সেইকাৰণে ভাৰতৰ বিভিন্ন ৰাজনৈতিক দল আৰু আমাৰ লগত ইমান দিন ধৰি যি আন্দোলনত জড়িত হৈ আছিলে সেই আটাইবিলাক আন্দোলনকাৰী গ্ৰুপ আটাইবিলাকক এবাৰ লগ ধৰিলোঁ। এই যাত্ৰাত মই ভাৰতবৰ্ষৰ কেইবাটাও ৰিজিয়নেল পাৰ্টিক লগ ধৰিলোঁ, কেইবাটাও আঞ্চলিক দলক লগ ধৰিলোঁ আৰু লগ ধৰিলোঁ ভাৰতবৰ্ষৰ আটাইতকৈ ডাঙৰ বিৰোধী দল কংগ্ৰেছ দলৰ নেতা ৰাহুল গান্ধী ডাঙৰীয়াক। ৰাহুল গান্ধী ডাঙৰীয়াৰ লগত যথেষ্ট সময় কথা বতৰা হ'ল আৰু তেখেতৰ লগত মূল কথাবিলাক আমি আলোচনা কৰিলোঁ। বিশেষকৈ গোটেই ভাৰতবৰ্ষৰ ৰাজনীতি সম্পৰ্কে আলোচনা হ'ল, 2024ত কেনেকুৱা ধৰণৰ আগবাঢ়ি যাব লাগিব সেই সম্পৰ্কে আলোচনা হ'ল। 2024 চনত কংগ্ৰেছ দল আৰু ফেডাৰেল ফ্ৰণ্টে উমৈহতীয়াভাৱে কোঅৰ্ডিনেটেড ৰূপত কেনেকৈ আগবাঢ়ি যাব লাগিব এই সম্পৰ্কত সিদ্ধান্ত গ্ৰহণ কৰা হ'ল বা সেই সম্পৰ্কত মতামত প্ৰকাশ কৰা হ'ল মোৰ পিনৰ পৰা কৰিলোঁ আৰু তেখেতেও খুব ইতিবাচকভাৱে লৈছে কথাটো। দ্বিতীয়তে আগন্তুক উপনিৰ্বাচন, অসমৰ 2021ৰ যি উপনিৰ্বাচন 6খন আসনত উপনিৰ্বাচন হ'ব এই সম্পৰ্কেও আলোচনা কৰা হ'ল। মোৰ পিনৰ পৰা আটাইবিলাক দিশ পুংখানুপুংখভাৱে তেখেতক বুজাই দিয়া হ'ল। মই ক'বলগীয়া এটাই কথা, এতিয়া সকলোৰে লগত যোৱাবাৰ আপোনালোকে মিত্ৰতাৰ ক্ষেত্ৰত দেখিছিলে 2021ৰ সাধাৰণ নিৰ্বাচনত মিত্ৰতা কংগ্ৰেছে নকৰিলে বদনামটো আমাৰ ওপৰত দিলে। সেইকাৰণে এইবাৰ আমি আগতীয়াকৈ সকলো পক্ষৰ মানুহৰ লগত, কংগ্ৰেছ দলৰ সকলো পক্ষৰ মানুহৰ লগত, ষ্টেট কমিটি, চেণ্ট্ৰেল কমিটিৰ বিভিন্ন বিষয়ববীয়াৰ লগত আমি সকলো কথা পাতিছোঁ। গতিকে এতিয়া বলটো পূৰা কংগ্ৰেছৰ হাতত, কংগ্ৰেছে অজুহাত দেখুৱাই মিত্ৰতাৰ পৰা আঁতৰিবও পাৰে আৰু কংগ্ৰেছে মেচিয়ৰিটি দেখুৱাই মিত্ৰতাটো আগবঢ়াই লৈ যাব পাৰে, সেইটো তেওঁলোকৰ ওপৰত মই এই সম্পৰ্কে কোনো মন্তব্য নকৰোঁ।